সকলোলৈকে নমস্কাৰ জনাইছো। তলস্থ শিক্ষা ইউটিউব চেনেললৈ সকলোকে পুনৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো দ্বাদশ শ্ৰেণীৰ অসমীয়া পাঠ্যপুথিৰ কিছুমান সম্ভাৱনীয় প্ৰশ্নোত্তৰ, অৰ্থাৎ যিবিলাক প্ৰশ্ন সাধাৰণতে পৰীক্ষাত খুব অহা দেখিবলৈ পোৱা যায় কিন্তু কিতাপত সেই প্ৰশ্নবিলাকৰ উত্তৰবিলাক পোৱা নাযায়, অৰ্থাৎ বেকগ্ৰাউণ্ডৰ কিছুমান প্ৰশ্ন আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম। আৰু যিবিলাক খুব কমন, আচলতে খুব আহি থাকে তেনেকুৱা প্ৰশ্নবিলাকহে এই ভিডিঅ' আলোচনা কৰিবলৈ চেষ্টা কৰিম। তেন্তে পলম নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। আহা, আমি কিতাপখনৰ প্ৰথমৰ পৰা একেবাৰে শেষলৈকে যিমানকেইটা পাঠ আছে গোটেইকেইটা আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম, অৰ্থাৎ গোটেই প্ৰশ্নবিলাক আলোচনা নকৰোঁ, যিটো আটাইতকৈ বেছি ইম্পৰ্টেণ্ট সেই প্ৰশ্নবিলাকহে আলোচনা কৰিম। তেন্তে প্ৰথম পাঠ মোৰ মাতৃমুখ দৰ্শন, প্ৰশ্ন বাছি লৈছোঁ লক্ষ্মীনাথ বেজবৰুৱাৰ অসম ভ্ৰমণ সম্পৰ্কে লিখা। এই প্ৰশ্নটো কিমানবাৰ যে পৰীক্ষাত অহা নাই বা অহা চান্স আছে। লক্ষ্মীনাথ বেজবৰুৱাই প্ৰায় ডেৰ দুকুৰি বছৰ পাছত, অৰ্থাৎ 1930 খ্ৰীষ্টাব্দৰ 19 ছেপ্টেম্বৰত অসমলৈ বুলি যাত্ৰা কৰি সম্বলপুৰ এৰিলে তেওঁ সহধৰ্মিনী আৰু সৰুটি কন্যাৰ সৈতে। গধূলি 5:30 বজাত সম্বলপুৰত ৰেলত উঠি ঝাৰ চুগুৰা পালেগৈ। তাতে পলম হোৱা 3 বজাত কলিকতালৈ যোৱা এখন পেছেঞ্জাৰ গাড়ীত 20 তাৰিখে লঘোণে ভোকে ৰাতি 8 বজাত কলিকতা পালেহি। তাতে পেছেঞ্জাৰ গাড়ীয়ে পইচা মাগি ফুৰাৰ দৰে পেছেঞ্জাৰ বুটলি খোটালি ভৰাই পেলাই চিৰাজ দৌল্লাৰ অন্ধকূপ যেন এটা পৰিৱেশৰ সৃষ্টি কৰিছিল, য'ত বেজবৰুৱাই অস্বস্তি অনুভৱ কৰিছিল। 21 ছেপ্টেম্বৰ তাৰিখে শিয়ালদৌ ষ্টেচনেৰী, 22 তাৰিখে গুৱাহাটী পালেহি। গুৱাহাটীৰ প্ৰাকৃতিক সৌন্দৰ্য তেখেতক মোহিত কৰিছিল। বহুতো চিনাকি অচিনাকি মানুহে তেখেতক আদৰণি আৰু সম্ভাষণ জনাইছিল। তাৰ উপৰিও ডিব্ৰুগড়ৰ বৰষুণৰ কূপ, থিয়েটাৰ ৰংগশালা, অসমীয়া তিৰোতাসকলৰ গড়গতি আৰু কাৰ্যকলাপ দেখি তেওঁ শলাগ লৈছিল। আচলতে বেজবৰুৱা অসম ভ্ৰমণ বুলি কোৱাৰ লগে লগে আমি ইমানখিনি কথাই লিখিলে যথেষ্ট বুলি মই ভাবোঁ। নেক্সট কুৱেশ্যন আমি বাছি লৈছোঁ মগনীয়া পাঠটোৰ পৰা। প্ৰশ্নটো আছিল কথা কবিতা কাক বোলে, কথা কবিতাৰ উৎপত্তি কেতিয়া হৈছিল আৰু কথা কবিতাৰ বৈশিষ্ট্য সম্পৰ্কে লিখা বুলিও কেতিয়াবা প্ৰশ্নটো আহে। অৰ্থাৎ ইয়াৰ পৰা বিভিন্ন ধৰণে প্ৰশ্ন হ'ব পাৰে, টুকুৰা টুকুৰাকৈ হ'ব পাৰে, মই একেলগে দিবলৈ চেষ্টা কৰিছোঁ। কোনো ভাৱব্যঞ্জক পৰিস্থিতিক বিষয়বস্তু হিচাপে লৈ ঘাইকৈ কাব্য ভাৱানুৰঞ্জিত গদ্যত লিখা নাতি দীৰ্ঘ ৰচনাক কথা কবিতা বোলে। কথা কবিতা কাক বুলি ক'লে, ইমানখিনি কথা এই সংজ্ঞাটো লিখিলে যথেষ্ট হ'ব। এতিয়া কথা কবিতাৰ উৎপত্তি কেতিয়া হৈছিল, কথা কবিতা 19 শতিকাৰ সৃষ্টি বুলি মানুহে কয়। ৰুছ সাহিত্যিক আইভান তুৰ্গেনিফ ইয়াৰ জনক হয়। আইভান তুৰ্গেনিফ কোন সাহিত্যিক তেনেকৈ বুলিও আহে, ৰুছ সাহিত্যিক বুলি লিখিব লাগিব, আৰু ইয়াৰ জনক অৰ্থাৎ কথা কবিতাৰ জনক আইভান তুৰ্গেনিফ, আৰু অসমীয়া ভাষাত যতীন্দ্ৰনাথ দুৱৰা, অৰ্থাৎ অসমীয়া ভাষাত কথা কবিতাৰ জনক, অসমীয়া কথা কবিতাৰ জনক কোন বুলি ক'লে আমি লিখিব লাগিব যতীন্দ্ৰনাথ দুৱৰা। নেক্সট আহিছোঁ কথা কবিতাৰ লক্ষণ সম্পৰ্কে। লক্ষণ বা বৈশিষ্ট্য একেই কথা, একেকেইটা বস্তুৱেই আমি লিখিব লাগিব। কথা কবিতাৰ লক্ষণ বুলি ক'লে, কথা কবিতা এবিধ কবিতাই কিন্তু ই কথা কোৱাৰ দৰে গদ্য ৰচিত হয়। কথা কবিতা চিত্ৰধৰ্মিতাৰ ওপৰত প্ৰতিষ্ঠিত, অৰ্থাৎ তাত চিত্ৰ দেখিবলৈ পোৱা যায়। কথা কবিতাত এটি মাথো কেন্দ্ৰস্থ ভাৱ থাকে আৰু সেই ভাৱক ডাঙৰ সৰু কেতবোৰ তলতীয়া চিত্ৰেৰে সজীৱ কৰি তোলা হয়। কথা কবিতা ৰূপকাত্মক, প্ৰত্যেক চিত্ৰৰ আঁৰত উৰণি লোৱা ভাৱ একোটা কথা কবিতাত ৰূপ আৰু পৰা দেখিবলৈ পোৱা যায়। কথা কবিতাৰ লক্ষণকেইটা খুবেই ইম্পৰ্টেণ্ট। এতিয়া নেক্সট আমি এটা কুৱেশ্যন বাছি লৈছোঁ মগনীয়া পাঠটোৰ পৰাই, কবিতা আৰু কথা কবিতাৰ মাজৰ পাৰ্থক্য সম্পৰ্কে লিখা বুলিও পৰীক্ষাত বহুবাৰ অহা দেখিবলৈ পোৱা গৈছে। দিবলৈ চেষ্টা কৰিছোঁ উত্তৰটো। কবিতাত বহুতো ভাৱ নিহিত হৈ থাকিব পাৰে কিন্তু কথা কবিতাত মাত্ৰ এটা কেন্দ্ৰস্থ ভাৱ থাকে। কবিতা ছন্দোবদ্ধ, ছন্দৰে আৱৰি থাকে কবিতা, কিন্তু কথা কবিতা ছন্দোবদ্ধ নহ'লেও হয় বা নহ'বও পাৰে। কবিতা পদ্যত ৰচিত হয়, আনহাতে কথা কবিতা গদ্য ৰচিত হয়। আমি যিটো মগনীয়া নামৰ কথা কবিতা দেখিছোঁ তাত আমি গদ্যত ৰচিত হোৱা দেখিছোঁ। কবিতাত কাব্যিকতা বেছি কিন্তু কথা কবিতাত কাব্যিকতা নহ'লেও হয়, অৰ্থাৎ আমি যেতিয়া কবিতা এটা পঢ়োঁ তেতিয়া তাত কাব্যিকতাৰ খুব বেছি ৰহণ দেখিবলৈ আমি পাওঁ, সেইকাৰণে কবিতাটো পঢ়ি খুব বেছি আগ্ৰহী হওঁ। কিন্তু কথা কবিতাত কাব্যিকতা নহ'লেও হয় বুলি কৈছে। কবিতা হ'ল মনৰ অভিব্যক্তি প্ৰকাশ কৰা এক সুখপাঠ্য মাধ্যম, আনহাতে কথা কবিতা কোনো অভিব্যঞ্জক বা ভাৱব্যঞ্জক পৰিস্থিতিক বিষয়বস্তু হিচাপে লৈ লিখা এক গদ্য। কবিতাত বিষয়বস্তুৰ আওপকীয়া ৰূপে চিলমিল এক ছবি ফুটাই তোলে কিন্তু কথা কবিতা চিত্ৰধৰ্মিতাৰ ওপৰত প্ৰতিষ্ঠিত। আমি মগনীয়া নামৰ যিটো কথা কবিতা তাতো আমি
এখন সজীৱ চিত্ৰ দেখিবলৈ পাইছোঁ। নেক্সট আহিছোঁ আমি আন এটা প্ৰশ্নলৈ মগনীয়া পাঠটোৰ পৰাই। যতীন্দ্ৰনাথ দুৱৰাৰ কথা কবিতাৰ বৈশিষ্ট্য সম্পৰ্কে লিখা বুলিও হয়তো পৰীক্ষাত আহিব পাৰে। তেনেহ'লে লিখিবলৈ আমি চেষ্টা কৰিছোঁ দুৱৰাৰ মগনীয়া নামৰ কথা কবিতাটো এটা গদ্যত ৰচিত। কথা কবিতাৰ চিত্ৰধৰ্মিতা এটা প্ৰধান বৈশিষ্ট্য দুৱৰাৰ গদ্যটো দেখিবলৈ পোৱা যায়। কথা কবিতাত এটি মাথো কেন্দ্ৰস্থ ভাৱ থাকে, ঠিক তেনেদৰে দুৱৰাৰ কথা কবিতাটো এটা কেন্দ্ৰস্থ ভাৱক চিত্ৰৰে সজীৱ কৰি তোলা দেখিবলৈ পোৱা গৈছে। নেক্সট কথা কবিতাৰ ৰূপকাত্মক দুৱৰাৰ কথা কবিতাটোতো ৰূপৰ সমাৱেশ দেখিবলৈ পোৱা যায়। নেক্সট আমি এটা প্ৰশ্ন বাছি লৈছোঁ আনন্দৰাম বৰুৱা পাঠটোৰ পৰা। আনন্দৰাম বৰুৱাৰ কৰ্ম আৰু সাধনাৰ বিষয়ে লিখা বুলি কিমানবাৰ যে পৰীক্ষাত অহা নাই এই প্ৰশ্নটো, উত্তৰটো দিবলৈ চেষ্টা কৰিছোঁ। কৰ্মই জীৱন আৰু কৰ্মহীনতাই প্ৰকৃত মৃত্যুস্বৰূপ। আনন্দৰাম বৰুৱা আন অসমীয়াৰ দৰে অসমতে খাৰ পাত কলকুহিয়াৰ খাই ডাঙৰ দীঘল হোৱা মানুহ। তেওঁৰ জীৱনত যিবিলাক আদৰ্শ দেখুৱাই গৈছে সেইবোৰ সদায় অনুকৰণ কৰিবলগীয়া। তেখেতৰ জীৱনৰ মূলমন্ত্ৰই আছিল কৰ্ম। কৰ্মৰ দ্বাৰা তেওঁ বিমল আনন্দ লাভ কৰিছিল। কৰ্ম আৰু সাধনাৰ জৰিয়তে তেওঁ অতি কম সময়ৰ ভিতৰত সংস্কৃতৰ যিমানবোৰ ওখ শ্ৰেণী গ্ৰন্থ প্ৰণয়ন কৰি থৈ গ'ল তাকে দেখি জগত বিখ্যাত মেক্স মুলাৰৰ দৰে ব্যক্তিৰ পৰাও প্ৰশংসা লাভ কৰিছিল। কৰ্মৰ প্ৰতি আসক্তিৰ বাবেই তেওঁ সেই সময়ত কোনেও সাহস নকৰা দুৰ্গম ঠাই সুদূৰ বিলাতলৈ যাবলৈ কুণ্ঠাবোধ কৰা নাছিল। আনন্দৰামে অকলে অসীম সাহসেৰে জাতিসমূহৰ অনিয়া অনিৰ মাজত অসমৰ উচ্চ আসন স্থাপন কৰি জনসাধাৰণক উৎসাহ দিছিল। তেওঁৰ জ্ঞান চৰ্চাৰ স্পৃহা কৰ্ম আৰু সাধনাক আজিও অসমৰ মানুহে গৌৰৱান্বিত কৰে আৰু তেখেতৰ বাবে অসমত এখন সুকীয়া আসন প্ৰদান কৰি ৰাখিছে। নেক্সট আৰু এটা প্ৰশ্ন লৈ আহিছোঁ ষষ্ঠি বিদ্যানৱ পুথি নামৰ পাঠটোৰ পৰা। ষষ্ঠি বিদ্যানৱ পুথিৰ ছবিবোৰৰ বৈশিষ্ট্য সম্পৰ্কে লিখা বুলিও পৰীক্ষাত খুব সঘনে প্ৰশ্নটো আহে, উত্তৰটো দিবলৈ চেষ্টা কৰিছোঁ। ষষ্ঠি বিদ্যানৱ পুথিৰ ছবিবোৰত বিবিধ হাতীৰ দুখ গুণৰ সূত্ৰৰ ছবি দিয়া হৈছে। নেক্সট মংগলদায়ক হাতীৰ বিৱৰণ, ৰজাই কোন হাতীত উঠিব লাগে, যুদ্ধ বিগ্ৰহৰ বাবে কোনবোৰ হাতী কুশল সমৃদ্ধি তাক সজীৱ কৰি তুলিছে। শিৱসিংহ ৰজাৰ ৰাজচৰাৰ বিবিধ অৱস্থাৰ ছবি ষষ্ঠি বিদ্যানৱ পুথিৰ ছবিবিলাকত দেখিবলৈ পোৱা গৈছে। নেক্সট আঠু দেশৰ যশস্যাৰূপ আঠজন ৰজাৰ ছবি অলংকৰণ কৰা হৈছে। নেক্সট শংক স্বৰ্গদেৱৰ সমৃদ্ধি আৰু সৌভাগ্য দেখুৱাবলৈ স্বৰ্গদেৱক নানা উপহাৰ বস্তু দিয়াৰ ছবি অংকিত হৈছে। নেক্সট ৰজা মহাৰজাৰ সাজপাৰৰ প্ৰচলনৰ ছবি অংকিত হোৱা দেখিবলৈ পোৱা গৈছে। নেক্সট ষষ্ঠী বিদ্যানৱ পুথি পাঠটোৰ পৰা আৰু এটা প্ৰশ্ন আনিছোঁ, ব্যৱহাৰিক সাহিত্য কাক বোলে? কেইখনমান ব্যৱহাৰিক সাহিত্যৰ নাম লিখা, লগতে ব্যৱহাৰিক সাহিত্যৰ বৈশিষ্ট্য লিখা। ইয়াৰ পৰা টুকুৰা টুকুৰাকৈও প্ৰশ্ন আহিব পাৰে, মই এটা প্ৰশ্ন দিবলৈ চেষ্টা কৰিছোঁ আৰু উত্তৰবিলাক সুমুৱাবলৈ চেষ্টা কৰিছোঁ। আমাৰ দৈনন্দিন জীৱনৰ বিভিন্ন কাম কাজৰ লগত জড়িত প্ৰয়োজনীয় জ্ঞানবোৰক লৈ ৰচিত সাহিত্যক ব্যৱহাৰিক সাহিত্য বোলে, যেনে অন্ন বস্ত্ৰ বাসস্থান, জীৱ জন্তুৰ গুণাগুণ স্বাস্থ্য আদিৰ লগত জড়িত যিবিলাক পুথি। কেইখনমান ব্যৱহাৰিক পুথিৰ নাম হৈছে ঘোঁৰা নিদান, চাৰুং ফুকনৰ বুৰঞ্জী, ষষ্ঠী বিদ্যানৱ পুথি, ভাস্বতী, শ্ৰীহস্তমুক্তাৱলী, নীতি লতাংকুৰ, কিতাপত মঞ্জুৰী আদি, এইবিলাক হৈছে ব্যৱহাৰিক সাহিত্যৰ পুথি। নেক্সট আৰু এডোখৰ আছে ব্যৱহাৰিক সাহিত্যৰ বৈশিষ্ট্য সম্পৰ্কে। এতিয়া ব্যৱহাৰিক সাহিত্যৰ মানে কি বা ব্যৱহাৰিক সাহিত্যৰ দুটা বৈশিষ্ট্য লিখা বুলি পৰীক্ষাত হয়তো আহিব পাৰে প্ৰশ্নটো, ষষ্ঠী বিদ্যানৱ পুথিৰ বেকগ্ৰাউণ্ডৰ এটা প্ৰশ্ন হয়। ব্যৱহাৰিক সাহিত্যৰ বৈশিষ্ট্য সম্পৰ্কে লিখিছোঁ, ব্যৱহাৰিক সাহিত্যৰ পুথিবোৰ ৰাজপৃষ্ঠপোষকতা লাভ কৰি ৰচনা কৰা হৈছিল। অৰ্থাৎ আমাৰ যিখন হুকুমাৰ বৰকাঠৰ ষষ্ঠী বিদ্যানৱ পুথি, সেইখনো শিৱসিংহ আৰু বৰকৰী অম্বিকা এই তেওঁলোকৰ ৰাজপৃষ্ঠপোষকতা লাভ কৰিয়েই ষষ্ঠী বিদ্যানৱ পুথিখন ৰচনা কৰা হৈছিল। সেইকাৰণে কোৱা হৈছে ব্যৱহাৰিক সাহিত্যৰ পুথিবোৰ ৰাজপৃষ্ঠপোষকতা লাভ কৰি ৰচনা কৰা হৈছিল, এটা কেৰেক্টাৰিষ্টিক্স। নেক্সট মধ্যযুগীয় ইতিহাসৰ দৈনন্দিন জীৱনৰ প্ৰয়োজনীয় জ্ঞান এই পুথিবোৰত উপলব্ধ। মধ্যযুগীয় ইতিহাসৰ যিবিলাক দৈনন্দিন জীৱনৰ প্ৰায়োগিক যিবিলাক জ্ঞান এই পুথিবিলাকত উপলব্ধ হয়। নেক্সট অসমীয়া আৰু সংস্কৃত উভয় ভাষাতে এই গ্ৰন্থসমূহ ৰচনা হৈছিল। নেক্সট ব্যৱহাৰিক পুথিবোৰক বিভিন্ন শৈলীৰ আৰ্হিত চিত্ৰিত কৰা হৈছিল।
এটা আমাৰ হস্তিবিদ্যা নৱ যিখন পুথি সেইখন কি শৈলীত চিত্ৰিত কৰা হৈছিল? গৰ্গা শৈলীত চিত্ৰিত কৰা হৈছিল। নেক্সট, ভাৰতীয় আদৰ্শত বৈৰাগ্য পাঠৰ পৰা এটা প্ৰশ্ন লৈ আহিছোঁ। উপনিষদৰ কৰ্মযোগত কি নিৰ্দেশ আছে? প্ৰশ্নটো খুব সঘনে আহে, উত্তৰটো দিবলৈ চেষ্টা কৰিছোঁ। উপনিষদৰ কৰ্মযোগত কৈছে, নিজে ত্যাগৰ ভাৱত থাকি আনৰখিনিলৈ আশা নকৰি 100 বছৰ জীয়াই থাকিবলৈ বাঞ্ছা কৰা, কাৰণ মানুহ শৰীৰধাৰী, মানুহৰ কাম কৰাৰ বাহিৰে অন্য উপায় নাই। কেৱল কামত লিপ্ত নোহোৱাকৈ নিৰাসক্ত হৈ কাম কৰিবলৈ শিকিব কৈছে। কাম কৰিব লাগে, কিন্তু সেই কামত লিপিত খাই থাকিব নালাগে। আৰু ইয়ে হৈছে উপনিষদৰ কৰ্মযোগ তথা ভগৱত গীতাৰ মূল মন্ত্ৰ। নেক্সট, আমি আৰু এটা প্ৰশ্ন এই পাত্ৰৰে লৈ আহিছোঁ। তৈত্তৰীয় উপনিষদৰ উপদেশকেইটা কি কি? পৰীক্ষাত খুব সঘনে আহে, আগতে আহিছে, উত্তৰটো দিবলৈ চেষ্টা কৰিছোঁ। সমাজ আৰু ব্যক্তি দুয়োটাৰে জীৱন কল্যাণকৰ আৰু সুখদায়ক হ'বলৈ আৰু পাৰত্ৰিক শ্ৰেয় লাভ কৰিবলৈ যি দুটা মহৎ গুণৰ প্ৰয়োজন, সেয়া হৈছে সত্য আৰু ধৰ্ম। যি নামানিলে জীৱন দুখদায়ক, বিশৃংখল আৰু পৃহাজনক হয়। বিদ্যালাভৰ চৰম প্ৰাপ্য বা অৰ্জনীয় বিষয়ো এই দুটাই। গুৰুৱে এই দুটাৰ কথাই শিষ্যক প্ৰতিদিনে সোঁৱৰায়। ধন সম্পদ বহোৱাৰ ওপৰতে ব্যক্তিৰ সুখ আৰু সমাজৰ উন্নতি নিৰ্ভৰ কৰে। এয়া প্ৰত্যেকজন ব্যক্তিৰ বাবে ব্যক্তিগত আৰু সামাজিক উত্তৰদায়িত্ব হ'ব লাগে। সৎপথত থাকি কেনেকৈ ধন সম্পদ আৰ্জিব লাগে, তাকে তৈত্তৰীয় উপনিষদত উল্লেখ কৰিছে। নেক্সট, এই পাঠটোৰ পৰাই আৰু এটা প্ৰশ্ন লৈ আহিছোঁ। শ্ৰদ্ধয়া দেয়ম অশ্ৰদ্ধয়া অদেয়ম, শ্ৰিয়া দেয়ম হিয়া দেয়ম ভিয়া দেয়ম, সংবিদা দেয়মৰ অৰ্থ কি? যদি আমি কিতাপখন ভালকৈ নপঢ়োঁ তেনেহ'লে আমি এইটো নেদেখিম, সেইকাৰণে কিতাপখন ভালকৈ যদি পঢ়োঁ তেনেহ'লে দেখি পাম। এই প্ৰশ্নটো খুব আগতে আহিছে, অৰ্থাৎ ইয়াৰ অৰ্থ হৈছে শ্ৰদ্ধাৰে দান কৰিব লাগে, অশ্ৰদ্ধাযুক্ত মন লৈ নিদিলে নহয়, এনে ভাৱ পোষণ কৰিব নালাগে, সামৰ্থ্য অনুসাৰে দিব লাগে, মোৰনো কি আছে এতেকে নিদিওঁ ভাবি হাত সাৰিব নালাগে, অথবা বহুত আছে কিন্তু অলপমান দি নাম মাত্ৰ কৰাও নিন্দনীয়, সলজ্জভাৱে শাস্ত্ৰৰ প্ৰতি বা লোকৰ নিন্দাৰ ভয়ত দান কৰিব নালাগে, মিত্ৰভাৱে অৰ্থাৎ প্ৰেমভাৱত দান কৰিব লাগে। নেক্সট, এই পাঠটোৰ পৰাই আৰু এটা প্ৰশ্ন লৈ আহিছোঁ। চাৰি আশ্ৰম বা চতুৰাশ্ৰম বুলিও কোৱা হয় চাৰি আশ্ৰমক, চতুৰাশ্ৰম কি কি বুলি হয়তো আহিব পাৰে। যদি নম্বৰ বেছিকৈ আহে তেনেহ'লে আমি অকণমান বহলাই লিখিব লাগিব, যদি কমকৈ আহে 1-2 আহে তেনেহ'লে ব্ৰহ্মচৰ্য, গ্ৰাহস্য, বানপ্ৰস্থ, সন্যাসী লিখি দিলে হ'ল। চাৰি আশ্ৰম হৈছে ব্ৰহ্মচৰ্য, গ্ৰাহস্য, বানপ্ৰস্থ আৰু সন্যাস। ব্ৰহ্মচৰ্য কাক কয়? এই স্তৰত ব্যক্তিয়ে গুৰুৰ গৃহত থাকি বিদ্যা শিক্ষা অৰ্জন কৰে, য'ত শিষ্যসকলক বেদৰ মন্ত্ৰ, উপনিষদৰ আধ্যাত্মিক স্তৰসমূহ, কৰ্ম কৰাৰ কৌশলসমূহৰ জ্ঞান প্ৰদান কৰা হয়। সেয়া হৈছে ব্ৰহ্মচৰ্য। নেক্সট, গ্ৰাহস্য। ব্ৰহ্মচৰ্যৰ পিছৰ যিটো স্তৰ সেইটোৱে হৈছে গ্ৰাহস্য, অৰ্থাৎ এই স্তৰত ব্যক্তিয়ে গুৰুৰ গৃহৰ পৰা আঁতৰি বৈবাহিক জীৱনত প্ৰৱেশ কৰি সংসাৰৰ দায়িত্ব পালন কৰিব লাগে, বিয়া বাৰু পাতি সংসাৰ চলাত লাগি যায়, সেইটোৱে হৈছে গাহস্য। নেক্সট, বানপ্ৰস্থ। সাংসাৰিক চিন্তাৰ পৰা মুক্ত হৈ বনত প্ৰস্থান কৰাটোৱে হৈছে বানপ্ৰস্থ। সংসাৰৰ চিন্তাৰ পৰা যিটো মুক্ত হৈ বনত বাস কৰিবলৈ যায় বানপ্ৰস্থ। নেক্সট, সন্যাসী আহিলে। বয়স ভাটি দিয়াৰ সময়ত সংসাৰৰ মায়া মোহ ত্যাগ কৰি স্বৰ্গগামী হ'বলৈ কেৱল ঈশ্বৰৰ চিন্তাত জীৱন কটোৱা সময়ছোৱাকে কোৱা হয় সন্যাসী। নেক্সট, আমি চিঠি পাত্ৰৰ পৰা এটা প্ৰশ্ন লৈ আহিছোঁ, বেকগ্ৰাউণ্ডৰ প্ৰশ্ন হয়। চুটি গল্প কাক বোলে? চিঠি যিহেতু পাঠটো এটা চুটি গল্প হয়, গতিকে আমি জানিব লাগিব চুটি গল্পৰ কাক বোলে বা চুটি গল্পৰ সংজ্ঞা দিয়া, চুটি গল্পৰ উৎপত্তি কেতিয়া হৈছিল বা চুটি গল্পৰ কেৰেক্টাৰিষ্টিক্স কি, বৈশিষ্ট্য কি লিখা বুলি পৰীক্ষাত খুব সঘনে আহে, সেইকাৰণে মই উত্তৰটো দিবলৈ চেষ্টা কৰিছোঁ। চুটি গল্প হৈছে সাহিত্যৰ এটা ভাগ যাক কাহিনীৰ সহায়ত সজীৱ কৰি তোলা হয়। চুটি গল্পৰ সংজ্ঞা দিয়া বুলি ক'লে আমি লিখিব পাৰোঁ, ছমাৰছেট মমৰ মতে একেটা বৈঠকতে পঢ়ি শেষ কৰিব পৰা কাহিনী হৈছে চুটি গল্প। আৰু এটা দিছোঁ এডগাৰ এলেন পুৰ মতে, আধা ঘণ্টাৰ পৰা এঘণ্টা বা দুঘণ্টাৰ ভিতৰত পঢ়ি শেষ কৰিব পৰা বৰ্ণনাত্মক কাহিনী হৈছে চুটি গল্প। 19 শতিকাৰ শেষ দশকত অসমীয়া সাহিত্যত লক্ষ্মীনাথ বেজবৰুৱাৰ হাতত অসমীয়া চুটি গল্পৰ জন্ম হয়। 1889 চন্দ্ৰকুমাৰ আগৰৱালাৰ সম্পাদনাত প্ৰকাশ পোৱা জোনাকী আলোচনীৰ পাতত অসমীয়া চুটি গল্পৰ শুভাৰম্ভণি হয়। তোমালোকে
কমেন্ট কৰি জনাবচোন প্ৰথম যিটো অসমীয়া চুটিগল্প, প্ৰথম অসমীয়া চুটিগল্পটোৰ নাম কি, কমেণ্ট কৰি জনাবা। তাৰ পাছতে আছে চুটিগল্পৰ বৈশিষ্ট্য, অৰ্থাৎ চুটিগল্পৰ কেৰেক্টাৰিষ্টিক্স কোনবিলাক। চুটিগল্প সদায় সত্য তথা বাস্তৱ জীৱনৰ এচুৱাকহে উন্মোচিত কৰে। আমি যিমানবিলাক চুটিগল্প পঢ়োঁ, গোটেই চুটিগল্পবিলাকত কেৱল কাল্পনিকতা নাথাকে, তাত বাস্তৱ জীৱনৰ এটা ছবি আমি তাত দেখিবলৈ পামেই। নেক্সট, চুটিগল্পৰ আৰম্ভণি আকস্মিক আৰু নাটকীয়ভাৱে শেষ হয়। আমি যিটো চুটিগল্প পাইছোঁ চিঠি নামৰ যিটো চুটিগল্প, তাতো আমি দেখিবলৈ পাইছোঁ যে চুটিগল্পৰ যিটো আৰম্ভণি হৈছে আকস্মিকভাৱে হৈছে আৰু শেষটো খুব নাটকীয়ভাৱে হৈছে, নাটকীয়ভাৱে আমি শেষ হোৱা দেখিবলৈ পাইছোঁ, চালে গম পাম। নেক্সট, চুটিগল্পত জীৱনৰ এটা খণ্ডহে উপস্থাপন কৰা হয়, চুটিগল্পৰ পৰিসৰ ঠেক, কাৰণ চুটিগল্প কি হয়, এঘণ্টা আধা ঘণ্টাৰ ভিতৰত বা দুঘণ্টাৰ ভিতৰত পঢ়ি শেষ কৰিব লাগিব, গতিকে চুটিগল্পত জীৱনৰ এটা খণ্ডহে উপস্থাপন কৰিব পাৰিব। গোটেই জীৱনটো যদি উপস্থাপন কৰি দিয়ে তেনেহ'লে বহুত ভলিউম ডাঙৰ হৈ যাব, গতিকে চুটিগল্পত এটা খণ্ডহে উপস্থাপন কৰা হয়, আৰু সেইকাৰণে কোৱা হৈছে যে চুটিগল্পৰ পৰিসৰ ঠেক, কম চৰিত্ৰ, কম শব্দৰ সমাৱেশ ঘটে। নেক্সট, চুটিগল্পত এটা কেন্দ্ৰীয় বিষয়বস্তু থাকিব লাগিব, চুটিগল্প হ'বলৈ হ'লে এটা কেন্দ্ৰীয় বিষয়বস্তু থাকিব লাগিব, যদি এটা কেন্দ্ৰীয় বিষয়বস্তু নাথাকে তেনেহ'লে চুটিগল্প নহয়। নেক্সট, প্ৰগতিবাদী চিন্তাধাৰাৰ প্ৰভাৱ চুটিগল্পত প্ৰয়োজন। চুটিগল্পত সাধাৰণতে আমি প্ৰগতিবাদী যিবিলাক চেতনা চিন্তা, সেই চিন্তাবিলাকক আমি চুটিগল্পত দেখিবলৈ পাওঁ, অৰ্থাৎ মানুহবিলাকক কি হয় উন্নতিৰ দিশত কেনেকৈ আগবাঢ়িব পাৰি, অৰ্থাৎ সেইবিলাক গল্পৰ সহায়ত উপস্থাপন কৰে, অৰ্থাৎ চিন্তাৰ খোৰাক আমি কেনেকৈ জগাব পাৰোঁ, চিন্তাৰ খোৰাক আমি এই চুটিগল্পবিলাক পঢ়িলে আমি এই জ্ঞানবিলাক লাভ কৰোঁ। এইকেইটা হৈছে চুটিগল্পৰ বৈশিষ্ট্য। নেক্সট, চিঠি নামৰ পাত্ৰৰ পৰা আৰু এটা প্ৰশ্ন লৈ আহিছোঁ, চিঠি গল্পটিৰ নামকৰণৰ সাৰ্থকতা বিচাৰ কৰা। চিঠি যে নামটো ৰাখিছে, নামকৰণৰ সাৰ্থকতাটো কেনেকৈ বিচাৰ কৰিম আমি, মই উত্তৰটো দিবলৈ চেষ্টা কৰিছোঁ। গল্পৰ নামকৰণ তেতিয়া সাৰ্থক হয় যেতিয়া গল্পটোৰ বিষয়বস্তুৰ ইংগিত, কেন্দ্ৰীয় ভাৱ, উপযুক্ত চৰিত্ৰ সমাৱেশ ঘটে। শিলভদ্ৰৰ প্ৰকৃত নাম কি আহিব পাৰে, শিলভদ্ৰই ৰামধেনু যুগৰ সমাজ সচেতনতা তথা প্ৰগতিশীল চিন্তাৰ বিকাশৰ লগতে এটা সুন্দৰ বিষয়বস্তুৰে গঠিত কাহিনীৰে ভৰা চিঠি গল্পটোত কেৱল চিঠি এখনক কেন্দ্ৰ কৰি কাহিনী গতিশীলতা কঢ়িয়াই নিছে। গতিকে বিষয়বস্তু, চৰিত্ৰ, কেন্দ্ৰীয় ভাৱ, কম পৰিসৰত উত্তম বাৰ্তাৰ যোগেদি চুটিগল্পৰ বৈশিষ্ট্যৰে সমৃদ্ধ হৈছে। এই ক্ষেত্ৰত চিঠি গল্পটো নামকৰণৰ ক্ষেত্ৰত সাৰ্থক হৈছে। আজি ভিডিঅ'টোত মাত্ৰ এই ছটা পাঠৰ প্ৰশ্নাৱলী কেইটামানে লৈ আহিছোঁ। নেক্সট, আন এটা ভিডিঅ'ত আমি বাকীকেইটা পাঠ আমি আলোচনা কৰিম। তেন্তে ধন্যবাদ জনাইছোঁ, ভিডিঅ'টো সামৰিছোঁ।